মোৰ নাম শ্ৰী প্ৰিয়ানন্দ ভট্টাচাৰ্য। মোৰ লগত হাৰমনিয়াম সংগত কৰিছে ৰাজ হাজী ফুকন ছাৰে আৰু তবলা সংগত কৰিছে মৃদুপল দাদাই। আছেহি আহিৰ তোমাক কথাকে কবলো, আছেনে সময় তোমাৰ সমীৰৰ খবৰ আছেহি আহিৰ তোমাৰ কথাকে কবলো, মোৰ ফাগুন আছেহি আহিৰ তোমাৰ কথাকে কবলো, আছেনে সময় তোমাৰ সমীৰৰ খবৰ বেদনা শুনাব খুজিছোঁ।